মই ভক্তকাৰী পণ্ডিতহে মৃত্যু ৰাজ্য অতিক্ৰম কৰি নিৰ্বাণ লাভ কৰিব পাৰে ধৰ্মপদ শিৰাচী। এই সংহাৰখনেই হ'ল মৃত্যু ৰাজ্য হব সমুদ্ৰ দুখৰ সাগৰ। মায়া জালত বন্দী লোকসকলৰ পৰা মাত্ৰ কেইজনমানেহে প্ৰকৃতিৰ প্ৰকৃত ধৰ্মৰ ব্যাখ্যাবোৰ বুজি পায়, মাত্ৰ কেইজনমানেহে সৎধৰ্ম পালন কৰে আৰু মাত্ৰ কেইজনমানেহে সৎধৰ্ম পালন কৰি ভৱসাগৰ উত্তীৰ্ণ হৈ পৰম শান্তি নিৰ্বাণ লাভ কৰিব পাৰে ধৰ্মপদ শ্ৰীয়াসী। দক্ষাতে ধম্মে ধম্মানুবর্তীন তে জনা আরমেষন্তি মচ্ছুধেয়ং সুদত্তরং ধম্মপদ শ্রীয়াসী।